হেল্ল' ফ্ৰেণ্ড, কাৰেণ্ট আছামলৈ স্বাগতম। আজি আপোনালোকক মই এখন ফটো দেখুৱাবলৈ লৈছোঁ। ভিডিঅ'ত দেখা ফটোখন নিশ্চয় আপুনি ধৰিব পাৰিছে, এজনী কুকুৰ আৰু এটা কুকুৰৰ পোৱালি। কিয় দিব লগা হ'ল ফটোখন? কুকুৰজনীয়ে পোৱালি দিছিল সাতটা, এটা এটাকৈ বিভিন্ন জেগালৈ পোৱালিবিলাক গ'লগৈ। এটা গ'ল দেৰগাঁও, এটা গ'ল নাৰায়ণপুৰ, 3 নম্বৰটো গ'ল নাৰায়ণপুৰ, 4 নম্বৰটো তিতাবৰ, 5 নম্বৰটো গ'ল আপোনাৰ ঢকুৱাখানা, আৰু 6 নম্বৰটো আজি গ'লগৈ বৰহোলা। অন্তিমটো পুত্ৰ লগত লৈ চাওকচোন কুকুৰজনীয়ে কেনেকৈ মন মাৰি আছে। পোৱালিটো নিসংগ হৈ মাকৰ বুকুত সোমাই আছে। সিহঁতৰ পুত্ৰ মাতৃৰ বিচ্ছেদ অতিকৈ দুখ লগা এখন কৰুণ ছবি। জুইৰ কাষত মন মাৰি আমন জিমনকৈ অন্তিমটো পোৱালি খাবত মাৰি ধৰি শুই থকাৰ এই দৃশ্য। পোৱালিটোৰ লগৰ ককাই ভাইবিলাকক হেৰুৱাই আনদিন খেলি থাকে, বগৰা বাগৰি কৰি খেলি থাকে, চিঞৰ বাখৰ কৰি থাকে। আজি কিন্তু নীৰৱ নিস্তব্ধ। সঁচাকৈ বেয়া লগা দৃশ্য। জীৱ জন্তুৰো কিমান ইটোৰ সিটোৰ প্ৰতি মৰম। হেল্ল' ফ্ৰেণ্ড, নিশ্চয় আপুনিও এই পোৱালিটোৰ আৰু মাকৰ দুখৰ সমভাগী হ'ব পাৰিব। চাওকচোন কেনেকৈ ককাই ভাইকেইটা হেৰুৱাই মাকৰ লগতেই কটাবলগীয়া হৈছে। কিন্তু মই কষ্ট দিয়া নাই সিহঁতক। এয়া চাওক একুৰা প্ৰকাণ্ড জুই। এই প্ৰকাণ্ড জুইকুৰাৰ কাষত মই সিহঁতক ৰাখিছোঁ। অকণো মই কষ্ট নিদিয়া নাই। মই একুৰা প্ৰকাণ্ড জুই জ্বলাই দুফালে দুটা কুকুৰ ৰাখি থৈছোঁ। আপুনিও নিশ্চয় কুকুৰ পুহিছে। যদি কুকুৰ পুহিছে, কুকুৰক প্ৰভু ভক্ত বুলি কয়, নিশ্চয় আপুনি জানে এই কুকুৰক মৰম কৰিব, খুব আদৰ সাদৰ কৰি সিহঁতক প্ৰতিপাল কৰিব। সিহঁতি বিপদৰ বন্ধু। মানুহে মানুহক অন্যায় কৰিব পাৰে, মানুহে মানুহক ঠগিব পাৰে, মানুহে মানুহক বুজিও নুবুজাৰ ভাও ধৰিব পাৰে। কিন্তু এই প্ৰাণীবিলাকে, এই ইতৰ প্ৰাণীবিলাকে কিন্তু মানুহক কেতিয়াও নঠগে, কেতিয়াও অন্যায় নকৰে। খিৰিক কৰিলেই ৰাতি সিহঁতি হুলস্থুল লগাই আপোনাক বিপদৰ আগজাননী দিব, কোনোবা অহাৰ সংকেত দিব। সেয়ে এই কুকুৰ বোলা প্ৰাণীটোক শ্ৰদ্ধা সহকাৰে মানুহে আশ্ৰয় দি আহিছে আৰু অতীতলৈও আশ্ৰয় দি যাব। এই পোৱালিবিলাকৰ গাত যদি ওকণি হয়, তেতিয়াহ'লে আপুনি ইহঁতক টিক পাউডাৰ নিদিয়াটো অত্যন্ত প্ৰয়োজন। সিহঁতৰ এই কম বয়সতে পেলু হয়, সেই পেলুবিলাক মাৰিবৰ কাৰণে আপুনি চিৰতাৰ ৰস খুৱাব পাৰে, নাইবা এটা পেলু পিল আনি ভাঙি এফাল খুৱাব পাৰে, বা লিকুইড পেলুমৰা ঔষধো আনি খুৱাব পাৰে। লগে লগে এটা লিভাৰ টনিক আপুনি দিবলৈ নাপাহৰিব। যদি এটা লিভাৰ টনিক নিদিয়ে, ইয়াৰ পেটটো ডাঙৰ হৈ যাব আৰু ই
এদিন ৰুগীয়া হৈ পৰিব। গতিকে পেলু ঔষধ দিয়াৰ পিছতেই ইয়াক এটা লিভাৰটনিক নিশ্চয় আপুনি দিব। হেল্ল' ফ্ৰেণ্ড, আপুনি আপোনাৰ বহুমূলীয়া সময়কণ খৰচ কৰি মোৰ এই ভিডিঅ'টো চোৱাৰ কাৰণে আপোনাক ধন্যবাদ জনাইছোঁ। লগতে এটা লাইক কৰিবলৈ নাপাহৰিব। যদি মোৰ চেনেললৈ প্ৰথম আহিছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব। মাজে সময়ে দি থকা এনেকুৱা ভিডিঅ'বিলাক সকলোতকৈ আগত পাবৰ কাৰণে বেল আইকনটো ক্লিক কৰিব, অলত প্ৰেছ কৰিব। হেল্ল' বন্ধু, আজিলৈ ইমানতে আহোঁ। ধন্যবাদ।